ৰিদীপ আজি মুখত একেবাৰে ধৰিব নোৱাৰা হৈ আছে, দেখিছানে? এইটোৱে ৰিদীপ, এইটোৱে সেইটো ৰিদীপ, এইটোৱে সেইটো ৰিদীপ। তাৰ মুখখন যে অলপ খেলি মেলি হৈ আছে, এইবিলাক চবেই ধুনীয়া ছোৱালীবিলাকে বাটত ধৰি ধৰি খান্দিছে, মুখখন দেখিছে ন, কালাৰফুল হৈ গৈছে একদম। আৰু ভাল পাইছে, আৰু হাঁহি আজি একদম পুৰা 50 টকীয়া মানুহ আছে। ইয়ালৈ আহিছে, ইয়াত ভাঙৰ গোটা কালে যদিও ঠিক নাই, কিন্তু দেই দেখুৱাই আছো পৰিৱেশ। আচলতে কেতিয়াও ভালো লাগে ৰঙৰ মাজত আজিৰ দিনটো পাৰ কৰিব বিচাৰিছোঁ। মুখখন একদম পুৰা ধুনীয়া কৰি দিছে আৰু চবৰে কালাৰবোৰ চাইলকচোন, মুখৰ চিনি পাইছেনে? মই তথাপিতো চিনাকি কৰিছোঁ, দেৱজিৎ, ইয়াৰ নামটো প্ৰশান্ত। ৰিদীপে মুখ সিফালে ঘূৰাই দিলে বাৰু, ইয়াত টুপিটোতে আপুনি ধৰি ল'ব লাগিব, সেইটোৱে হ'ল, সেইটোৱে হ'ল এইটো, আৰু এইটোৱে হ'ল ৰিদীপ। আৰু আমি এতিয়া দক্ষিণপাট সত্ৰত আছোঁ, দক্ষিণপাট কিছু সময় পৰিৱেশটো দেখুৱাই আছোঁ, একদম সুন্দৰ পৰিৱেশ, শৰণাৰ্থীসকল এইধৰণে বহি আছে। সকলো ইয়াৰ পৰা যিহেতু যাদৰাইক লৈ যোৱা হ'ব, প্ৰভু ঈশ্বৰ আহিব, এতিয়া প্ৰভু ঈশ্বৰৰ চৰণত ঠাকুৰগুৰি দিয়াৰ পাছত যাদৰাই প্ৰভুক, মহাপ্ৰভুক ফুৰাবলৈ লৈ যাব। সেই পৰিৱেশটো আমি কিছু সময়ৰ পাছত দেখুৱাম, আৰু দেখুৱাই আছোঁ, এই সমগ্ৰ পৰিৱেশটো দেখুৱাইছোঁ। সত্ৰৰ চৌপাশত বৰ্তমান সময়ত আনন্দমুখৰ পৰিৱেশ, প্ৰত্যেকেই হোলীৰ আনন্দত অলপ আনন্দ উল্লাস কৰা পৰিলক্ষিত হৈছে, আৰু আমি কিজনে অকণমান বহি আছোঁ, ভাগৰ লাগিছে হোলী খেলি খেলি অলপ বহি লৈছোঁ। এইধৰণে আচলতে সত্ৰীয়া পৰম্পৰাৰে আজি হোলী, হোলী খেলে আচলতে মুখৰ হৈ পৰিছে, তেনেকুৱাসকলে হোলী নৃত্য আছে, আৰু এইফালে অৰ্পণ কৰিছে, আৰু মহাপ্ৰভুৰ এইধৰণে বতৰ আচলতে হোলী নৃত্যে হোৱাৰ পাছত মহাপ্ৰভু এইধৰণে আনন্দ উল্লাস কৰা পৰিলক্ষিত হৈছে। আমি সামগ্ৰিকভাৱে সেই পৰিৱেশটো দেখুৱাবলৈ চেষ্টা কৰি আছো। আৰু আনফালে দেখুৱাইছো যে এইধৰণে কাষৰীয়া গাঁৱৰ যিসকল আই মাতৃ, আই মাতৃসকলো ইয়ালৈ আহিছে, আৰু এইধৰণে তেওঁলোকে হোলী গীতৰ লগত আচলতে আনন্দ উল্লাস কৰা পৰিলক্ষিত হৈছে। তেওঁলোকো যিহেতু মহাপ্ৰভুক বৰ্তমান চহৰ ফুৰাবলৈ নিব, আৰু আই মাতৃসকলো আহিছে, সেই পৰিৱেশটো দেখুৱাইছে। চৰণত আচলতে ফাকুগুৰি ছটিওৱাৰ পাছত বা ফাকুগুৰি অৰ্পণ কৰাৰ পাছত সকলোৱে ফাকু খেলিব, আমি সেই পৰিৱেশটো দেখুৱাই আছোঁ। আচলতে এনেধৰণে সত্ৰাধিকাৰ সৈতে তেওঁলোক সত্ৰাধিকাৰ ইয়ালৈ আহি থকা পৰিলক্ষিত হৈছে। আৰু আনফালে আচলতে যি পৰম্পৰাগতভাৱে বৈষ্ণৱসকলে উদযাপন কৰিছে, মই পৰিৱেশটো দেখুৱাইছোঁ। আৰু প্ৰথমতেই পৰিৱেশ দেখুৱাৰ আগতে প্ৰথমতেই মই মন্তব্য লৈ ল'ম, কি কওঁ প্ৰভু ঈশ্বৰ, যিহেতু 369 বছৰীয়া পৰম্পৰাৰে আজি ফাকুৱা উৎসৱৰ 3-দিনীয়া কাৰ্যসূচী, আজি অন্তিমটো দিন, কি ক'ব এই মুহূৰ্তত? বসন্ত উৎসৱ, বসন্ত বুলি কোৱাৰ লগে লগে মানুহৰ মনত এনেও এটা আনন্দ হয়। কৃষ্ণদেৱো মানৱ শৰীৰ ধাৰণ কৰি নৰলীলা অনুকৰণ কৰিছে, গতিকে কৃষ্ণদেৱেও এই পবিত্ৰ দিৱসতে গোপীসকলৰ লগত ৰং ৰহস্য কৰি ফাকু খেলিছিল। কৃষ্ণৰ সেই গুণানুকীৰ্তন গাই আজিও মানৱে আনন্দ কৰে। এই আনন্দ উৎসৱৰ মাধ্যমেদি অসমবাসীৰ সকলোৰে মন প্ৰাণ আনন্দিত হওক, তাকেই প্ৰাৰ্থনা। আমাৰ এতিয়া বৰ্তমান সত্ৰ 386 বছৰ, গতিকে প্ৰতিষ্ঠাকালৰ পৰাই আমাৰ ফল্গোৎসৱ উদযাপন হয় 3-দিনীয়াকৈ। প্ৰথম দিনা মেঘ দাস দাস কাৰ্যসূচীৰে অধিবাস পূজা আৰম্ভ হয়, আৰু দ্বিতীয় দিনাখনি 2টা দলনৰ ব্যৱস্থা থাকে, আৰু তৃতীয় দলন আজি হয়, অৰ্থাৎ তৃতীয় দিনাখনি হয়। সমূহ বৈষ্ণৱ আৰু আঞ্চলিকবাসী ৰাইজৰ সহযোগত আমি অতি আনন্দেৰে ফল্গোৎসৱ উদযাপন কৰোঁ, ৰঙেৰে আমি মানে আমি মোহিত হওঁ, আৰু আমি অসমবাসীৰ মনলৈও আজি ফল্গোৎসৱত যেনেকৈ আমি আনন্দ উল্লাসেৰে ভৰি পৰিছোঁ, আমি সকলোৱে ভাতৃত্বৰ ভোটৰ এনাজৰিৰে যাতে বান্ধ খাওঁ, তাৰ প্ৰতি আমি সকলোৱে শ্ৰী শ্ৰী ভগৱান মহাপ্ৰভুৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ।